রাজ্যত ফর্মেলিনযুক্ত চালানী মাছৰ বিষয়টোক লৈ পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। এইবাৰ ফর্মেলিনযুক্ত চালানী মাছৰ লগতে বার্মিজ মাছৰ সিন্ডিকেট রাজ্যত। নগৰ মৰিকলঙৰ দুই স্থানত ঘাটি মাছৰ সিন্ডিকেটৰ আৰু নগাঁৱৰ প্ৰায় কাৰ্বি আংলং হোজাই তেজপুৰলৈ সৰবৰাহ হৈছে এই অবৈধভাৱে সৰবৰাহ হোৱা বাৰ্মিজ মাছ। ট্ৰাকে ট্ৰাকে চালানী মাছ মজুত কৰি ৰাখি অবৈধ বেহা চলাইছে শক্তিশালী চক্ৰই। চৰকাৰক লাখ লাখ টকা কৰ ফাঁকিৰে মাছৰ সিন্ডিকেট গঢ়াৰ নেপথ্যত আছে নগাঁও মৰিগাঁৱৰে এক শক্তিশালী চক্ৰ। অভিযোগ মতে নেতৃত্বত ইকরামুল ইনামুল, রমেশ খালেক কালাম। টেলিভিশনের পর্দাত দেখা এনেকুৱা স্থানতেই এতিয়া চালানী মাছৰ গুদাম বহুৱাই বিষাক্ত মাছ খুৱাই জাতিক পঙ্গু করার ভয়ানক অভিসন্ধি রচিত হৈছে। অভিযোগ মতে 15% বেছি ফর্মেলিন দিয়া কারবার চলে গুদামৰ অভ্যন্তৰত। বহিরাজ্যৰ পৰা ট্ৰাকে ট্ৰাকে অহা মাছ পুনৰ ফৰ্মেলিন দি এমাহ পৰ্যন্ত মজুত কৰি ৰখাৰ গুৰুতৰ অভিযোগ আছে এনে সিন্ডিকেট চক্ৰৰ বিৰুদ্ধে। গতিকে সাৱধান হওক আপুনিও, চালানী মাছ বৰ্জন কৰক। ফৰ্মেলিনযুক্ত চালানী মাছৰ অভিযোগক লৈ ইটোৰ পিছত সিটো গুৰুত্বপূৰ্ণ তথ্য পোহৰলৈ অহাৰ পিছতো ৰাজ্য চৰকাৰৰ সংশ্লিষ্ট বিভাগসমূহে ব্যৱস্থা লোৱা নাই এনে মাছৰ সিন্ডিকেট চক্ৰৰ বিৰুদ্ধে। রাজ্যত কল্পনা কৰিব নোৱাৰা এক ভয়ানক কাৰবাৰৰ নেতৃত্বত এতিয়া এই সিন্ডিকেট চক্ৰ। কাজেই নিজক যদি ৰক্ষা কৰিব খোজে তেনেহলে এনে ভয়ানক কাৰবাৰ কৰা চালানী মাছ আপুনি ক্ৰয় নকৰিব। অবাধেই ৰাজ্যত উভৈনদী হৈ পৰা বাৰ্মিজ মাছো। এনে মাছ মুখজ্যোতিৰ বাবে এবাৰ বা দুবাৰ খোৱাৰ পিছতেই দুৰাৰোগ্য ৰোগত আক্ৰান্ত হ'ব পাৰে আপুনি। ব্যুরো রিপোর্ট, DY 365।